राइट चेस आजी और बाहर टॉस से कार पे उठी आंदोलन राइट जोर भिन्न प्रांत रंगिया तो विलासी सेन कार विरुद्ध उलिये प्रतिपति क्षमता आरक्षी अर्ध सामरिक बाहन कटकटिया निरापतार मजेरे रंगिया नगर माज मजिरे उलिये प्रतिबादी कार्यसूची कार विरोधी ध्वनि रंगियार आकाश बतास कपाय तुले विलासी सेना रंगिया समिति उक्त कार्यसूची उपस्थित थके रंगिया विलासी सेना समितर मुख्य सचिव नीतू सभपति प्राणजित राजवंशी के धरी सभपति प्राणजित राजवंशी के धरी अर्धशताधिक नेता कर्मी হয় নিশ্চয় নিশ্চয় আমি অনুভৱ কৰোঁ কাৰণ আমি আজি ওলাই আহিছোঁ ভৱিষ্যতৰ যিটো আমাৰ মানে উঠি অহা প্ৰজন্ম যে ভৱিষ্যতৰ উঠি অহা প্ৰজন্ম যাতে আমাৰ অসমৰ জাতি মাটি ভেটিৰ লগতে আমাৰ যিটো ভাষা আমাৰ সংস্কৃতি সংস্কৃতি অস্তিত্বৰ সংকটত যাতে ভুগিবলগীয়া নহয় সেইটোৰ কাৰণে আমাৰ বৰ্তমানৰ প্ৰজন্মই সম্পূৰ্ণ আপ্ৰাণ চেষ্টা চলাই আছোঁ ঠিক তেনেকৈ যেনেকৈ আমাৰ 1960 চনত ভাষা আন্দোলন আৰু 1985 চনত অসম আন্দোলন শহীদসকলৰ বৰঙণিৰ দ্বাৰাই আজি আমি অসমত প্ৰত্যেকজন অসমীয়াই বছৰ বছৰ ধৰি আমি এটা সুনিশ্চিত এটা মানে আত্মনিৰ্ভৰ আৰু মানে আমাৰ কোনো অস্তিত্বৰ সংকট নোহোৱাকৈ আমি এটা ধুনীয়া এটা লাইফ স্পেণ্ড কৰিছোঁ ইমান বছৰ ধৰি একমাত্ৰ আমাৰ শহীদসকলৰ বৰঙণিৰ দ্বাৰাই সেই গতিকে আজিও আমি মানে এইকাৰণে ওলাই আহিছোঁ ৰাজপথত আমাৰ ওলাই মুখ্য উদ্দেশ্যটো যাতে অনাগত দিনত আমাৰ যিটো আমাৰ উঠি অহা প্ৰজন্ম যাতে ভাষাৰ অস্তিত্বৰ সংকটত ভুগিবলগীয়া নহয় সেই গতিকে আমি ওলাই আহিছোঁ আৰু আমাৰ আমাৰ এই আজি ৰেলীটোৰ দ্বাৰাই আমি চৰকাৰক এটাই বাৰ্তা প্ৰেৰণ কৰিব বিচাৰোঁ অসম আৰু অসমীয়াই যাতে অসম আৰু অসমীয়াই যাতে সংকটৰ মানে অস্তিত্বৰ সংকটৰ ফালে ঠেলি নিনিব অসমত প্ৰত্যেকজন অসমীয়াই এটা সুকীয়া আৰু সু আত্মস্বনিৰ্ভৰশীল হৈ জীয়াই আছোঁ আমি ইমান দিন ধৰি আমাৰ মাজত বিশৃংখলতাৰ সৃষ্টি হ'ব নালাগে নালাগে আজি আপোনাৰ চাওক যি সময়ত চৰকাৰে কাক লৈ মানে যিটো সিহঁতৰ সমৰ্থন আৰু তেনে সময়ত বিৰলাচী সেনাই আজি কাক অসমৰ্থন কৰিছে যে আমাক কা নালাগে ইয়াৰ কাৰণটো কি হয় ইয়াৰ কাৰণ মুখ্য কাৰণটো হৈছে কি আজি আমিতো আমি এটা শহীদসকলৰ বৰঙণিৰ দ্বাৰাই আজি আমি এটা ধুনীয়া মানে এক সুকীয়া স্থিতিত আমি সংৰক্ষিলৈ অসমীয়া অসমীয়া ভাষা কৈ আমি গৌৰৱেৰে আমি ধুনীয়াকৈ চলি আছোঁ কিন্তু উঠি অহা প্ৰজন্মই আজিৰ পৰা যদি আজি 20 বছৰ পিছত বা 50 বছৰ পিছতে হওক তেতিয়া মানে জাতি মাতি ভেটি নহ'লে আমাৰ ভাষা আমাৰ সাহিত্য আমাৰ সংস্কৃতি মানে অস্তিত্ব সংকটত মানে আমি এতিয়াৰ পৰাই মানে দেখা পাই আছোঁ যে সংকটত ভুগিব সেই গতিকে আমি ৰাষ্ট্ৰত ওলাই আছোঁ যাতে উঠি অহা প্ৰজন্মই যাতে এটা সুকীয়া এটা অটুট ভৱিষ্যতত মানে আমি সুনিশ্চিত কৰি থৈ যাব পাৰোঁ ৰঙিয়াৰ পৰা ৰঞ্জন কলিতাৰ ৰিপৰ্ট প্ৰাথমিক আমি ডিজিটেল শদিয়াৰ পৰা ধুবুৰীলৈ বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোৰে মাজত চিনাকি এটা নাম প্ৰাতঃতাই থলুৱা ভাষা কৃষ্টি আৰু সত্য বাতৰিৰ আধাৰত প্ৰতিষ্ঠিত খবৰ প্ৰাতঃতাইমৰ প্ৰতিটো বা বাতৰি পুংখানুপুংখভাৱে চাবলৈ ফেচবুক ইউটিউব ৱেবছাইট টুইটাৰ ইনষ্টাগ্ৰাম আৰু ব্লগাৰ পেজত লাইক আৰু ফ'ল' কৰক।